নমস্কাৰ, একেকেছ ব্লগ সাপটগ্ৰাম। এতিয়া আলোচনা কৰিম সপ্তম শ্ৰেণীৰ ইংৰাজী ব্যাকৰণ সম্পৰ্কে। তোমালোকে নাম্বাৰ পঢ়িবা। নাম্বাৰ মানে হ'ল বচন, এক বচনৰ পৰা বহু বচন, যেনে মানুহ, মানুহবিলাক, ল'ৰা, ল'ৰাবৰ বা ল'ৰাবিলাক। তেনেকৈ ইংৰাজীতে থাকে বুক, বুকছ, কাউ, কাউছ, ডগ, ডগছ। এছ লগাই দিলে বহু বচন সাধাৰণতে হয়। বয়, বয়ছ, বাৰ্ড, বাৰ্ডছ, এক, এক্স। আনহাতে কিছুমান শব্দ এনেকুৱা থাকে য'ত ইএছ যোগ দিব লগা হয়, যেনেকৈ এছ, এছএছ, ফিছ, ফিছেছ। আনহাতে ফক্স হ'লে ফক্সেন হয় আৰু অক্স, অক্সেন হয়। এই দুটা মনত ৰাখিবা। তাৰপিছত চাইল্ড, চিলড্ৰেন। তাৰপিছত বক্স, বক্সেছ, ডিছ, ডিছেছ। এনেকুৱা কিছুমান ব্যতিক্ৰম থাকে, এইবিলাক অলপ ভালকৈ লক্ষ্য কৰিবা। বাফেলো, বাফেলোছ, মেংগো, মেংগোছ, টমাটো, টমাটোছ। তাৰপিছত আৰু কিছুমান শব্দ থাকে যিবিলাক শব্দত ৱাই থাকে। ৱাই থাকিলে শেষৰ ৱাইটো উঠি গৈ আই বহিব আৰু তাৰপিছত ইএছ যোগ হয়, যেনে বেবী, বেবিজ, লেডি, লেডিজ। আৰু এল, এফ, এফ যদি থাকে, এফটো উঠি ভি হয়। কাল্ফ, কাল্ফছ, লাইফ, লাইফছ, ৱাইফ, ৱাইফছ, ভি হৈ তাৰপিছত ইএছ যোগ হয়। কিছুমান শব্দত কেৱল বানান পৰিৱৰ্তন হয়, যেনেকুৱা মেন, অমেন, মেন, মেন, অমেন, অমেন। ইয়াতে কেৱল মেন, এম এ এন, তাৰ ঠাইত যেতিয়া বহু বচনত হ'ব এম ই এন হ'ব। আনহাতে কিছুমান শব্দ আছে যিবিলাকৰ পৰিৱৰ্তন নহয়, যেনেকুৱা ডিয়াৰ, নিউজ। তাৰপিছত এইবাৰ আলোচনা কৰিম লিংগ সম্পৰ্কে। লিংগ 4 প্ৰকাৰ, ইংৰাজীতো 4 প্ৰকাৰ। তাৰে ভিতৰত আমাক লাগিব পুংলিংগৰ পৰা স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰা। কক, হেন, ফাদাৰ, মাদাৰ, চন, ডটাৰ। এইবিলাক তোমালোকে আগতেই পাইছিলা, এতিয়া কেৱল এবাৰ মনত কৰি ল'লে হ'ল, পঢ়ি ল'বা। মেন, অমেন, কিং, কুইন, হি, শ্বি, ছাৰ, মেডাম, জেণ্টলমেন, লেডি। দুই এটা হয়তো নপোৱা থাকিব পাৰে, বেছিভাগে তোমালোকে ইতিমধ্যে ক্লাছ 4-5ত পাইছাই। আংকেল, আণ্ট, গড, গডেছ, মিষ্টাৰ, মিষ্ট্ৰেছ, টাইগ্ৰেছ, ফক্স। ফক্সটো হয়তো তোমালোকে পোৱা নাই। ফক্স, ফিকশ্যন, মিল্কমেন, মিল্কমেইড। এনেকুৱা যিবিলাক অলপ নপোৱা ধৰণৰ, এইবিলাক বেছিকৈ মনত ৰাখিবা। তাৰ বাহিৰে ডগ, বিটছ, হৰ্চ, মেৰ। তাৰপিছত এডজেক্টিভ বহুৱাব লাগে, যেনেকুৱা ব্ৰহ্মপুত্ৰ ইজ এ ডেছ ৰিভাৰ। ইয়াতে এটা এডজেক্টিভ বহুৱাব লাগিব, যেনেকুৱা লং ৰিভাৰ নাইবা বিগ ৰিভাৰ। শ্বি ইজ এ ডেছ গাৰ্ল, শ্বি ইজ এ নাইচ গাৰ্ল বা বিউটিফুল গাৰ্ল। হি হেজ এ ডেছ পেঞ্চিল। ইয়াতে হ'ব যিকোনো এটা কালাৰ বহুৱালে হ'ল, ৰেড পেঞ্চিল নাইবা লং পেঞ্চিল। হি ইজ এন ডেছ মেন। যিহেতু এইটো এন আছে, ভাৱেল নহয়, ভাৱেলত আছে, যাৰ কাৰণে ইয়াতে অ থকা এটা শব্দ বহুৱালে হ'ল, যেনেকুৱা হি ইজ এন অল্ড মেন। ঠিক তেনেকৈ যিবিলাক এডভাৰ্ব আৰু এডজেক্টিভ আছে, এইবিলাক তোমালোকে দেখিবা। হি ৱাক, খালী ঠাইত আছে। ৱাক মানে খোজকঢ়া, কেনেকৈ খোজকাঢ়ে, শ্ল'লি বা ফাষ্টলি, তেনেকুৱা শব্দ বহুৱাব লাগিব। তাৰ বাহিৰে কিছুমান এণ্টনিমিছ আছে, যিবিলাক হ'ল বহু বিপৰীত শব্দ। 169 পেজত আছে তোমালোকৰ ব্যাকৰণ কিতাপত। এইবিলাক পঢ়িবা। লগতে পুৰণি প্ৰশ্নকাকত পাৰিলে চাবা। মই পুৰণি প্ৰশ্নকাকত সম্পৰ্কে পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। নেক্সট ভিডিঅ'ত মই তোমালোকৰ 2016 চনত যিখন প্ৰশ্নকাকত আহিছিল সেইখন তোমালোকক মই দেখুৱাম। প্ৰশ্নকাকত তেনেকুৱা ধৰণৰে হয়। তো আজিলৈ এইখিনিয়েই। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। নমস্কাৰ।